ব্যৱহাৰ উপযোগী কৰি তুলিবলৈ গৱেষকসকলে সফল হ'ল। তেওঁলোকে কি কৰিলে, তাত যিবোৰ গছ-গছনি লগাব, ফলমূল বা শাক-পাচলি হওক, সেই গছৰ বীজ বা পুলিবোৰ এনেকৈ মডিফাই কৰিলে যাতে নিমখীয়া পানীটো জীয়াই থাকিব পাৰে। নেগেবত যিবোৰ খাদ্য শস্য কৰা হয়, যিবোৰ ফলমূলৰ বাগান আছে, তাত নিমখীয়া পানী ব্যৱহাৰ কৰা হয়। সেই গছবোৰে গছ এজোপাৰ বাবে প্ৰয়োজনীয় সাৰ, খনিজ লৱণ, সূৰ্যৰ পোহৰ, পানী আদি সকলো শোষণ কৰে, কিন্তু সেই পানীত থকা নিমখ কেতিয়াও শোষণ নকৰে। তেওঁলোকে ড্ৰিপ ইৰিগেশ্যনৰ জৰিয়তে গছবোৰক সাৰ আৰু পানী যোগান ধৰে, কিন্তু পানীত থকা নিমখ কেতিয়াও গ্ৰহণ নকৰে। সেয়াই হৈছে তেওঁলোকৰ এক বৃহৎ সাফল্য, আৰু সেই সাফল্যই নেগেব মৰুভূমিকো সেউজীয়ালৈ ৰূপান্তৰণ কৰিবলৈ সক্ষম হৈছে। বৰ্তমান নেগেবত ডাঙৰ ডাঙৰ ফিছ ফাৰ্ম আছে, ডাঙৰ ডাঙৰ ডেইৰী ফাৰ্ম আছে। ইজৰাইলী গৰুৱে পৃথিৱীৰ আটাইতকৈ বেছি গাখীৰ দিয়ে। বৰ্তমান ইজৰাইলে ৯৫% খাদ্য শস্য নিজে উৎপাদন কৰি ইউৰোপ মহাদেশলৈ ৰপ্তানি কৰে। বিশেষকৈ ইংলেণ্ডখন সিহঁতৰ খাদ্য শস্যৰ ওপৰতে অধিক নিৰ্ভৰশীল। এনেদৰে পৃথিৱীৰ প্ৰায়সমূহ দেশে ইজৰাইলী টেকন'লজিৰ ওপৰত নিৰ্ভৰশীল, আৰু এই টেকন'লজিৰ বলতে ইজৰাইল সমগ্ৰ পৃথিৱীৰ কৃষি ক্ষেত্ৰখনৰ লিডাৰ হ'বলৈ সক্ষম হৈছে। ইজৰাইলে প্ৰমাণ কৰিছে আচলতে অসম্ভৱ বুলি একো অসম্ভৱেই নাই, আৰু কোৱাণ্টিটিতকৈ কোৱালিটিহে আচল। বন্ধুসকল, এয়া আছিল ইজৰাইলৰ কৃষি প্ৰযুক্তিৰ ওপৰত এক চমু আলোচনা। এনেদৰে নতুন ভিডিঅ' পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, চাই থাকিব। আজিলৈ ইমানেই, ধন্যবাদ।